সমাগত পোহৰৰ উৎসৱ দীপাৱলী। মাটিৰ চাকি নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল, মূৰ তুলিবলৈ আহৰি নাই মৃৎশিল্পীসকলৰ, পিছে পোৱা নাই উপযুক্ত মূল্য। এই যে মাটিৰ চাকিবোৰ দেখিছে, এই চাকিবোৰে কেৱল আপোনাৰ ঘৰখনেই পোহৰাই নুতুলে, বৰঞ্চ পোহৰাই তুলিব অনেকজনৰ মন। উপযুক্ত মূল্য দি আপুনি যদি মাটিৰ চাকি ক্ৰয় কৰি আপোনাৰ ঘৰখন উজ্বলায়, তেন্তে আপুনি উজ্বলি উঠিব আন এখন ঘৰ। সেয়া হৈছে মৃৎশিল্পীসকলৰ ঘৰ। জামুগুৰিহাটৰ গোপালপুৰ গাঁৱৰ মৃৎশিল্পীসকল এতিয়া বিৰাট ব্যস্ত। হাজাৰ হাজাৰ চাকি নিৰ্মাণ কৰিছে, ইয়াৰে 50,000 চাকি প্ৰেৰণ কৰিব অৰুণাচললৈ। ঘৰৰ উৎসৱ দীপাৱলী আহি পালেহি, আৰু প্ৰত্যেকবাৰৰ দৰে এইবাৰো প্ৰায় 1,00,000 চাকি যোগাৰ কৰিছিলোঁ। তাৰে আমাৰ 50,000 চাকি আমাৰ বিক্ৰী হৈ গৈছে। আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ বাহিৰতো আমাৰ যিটো অৰুণাচলত আমাৰ চাকি যায়, তাতো আমাৰ এইবাৰ 50,000 চাকি গৈছে। বজাৰত চীনা সামগ্ৰী উভৈনদী হৈ পৰিছে। বৈদ্যুতিক চাকিৰ জাক জমকতাৰ মুহত পৰি বহুলোকে এৰিছে মাটিৰ চাকি। পিছে ঘিঁ বা মিঠাতেলৰ মাটিৰ চাকিৰ পোহৰৰ যি মাদকতা, সেই পোহৰৰ সৈতে দেৱীক আৰাধনা কৰাৰ যি আধ্যাত্মিকতা, সেয়া জানো বৈদ্যুতিক জাক জমকতাই দিব পাৰিব? নিশ্চয় নোৱাৰে। সেইবাবেই দীপাৱলীৰ প্ৰাক মুহূৰ্তত লংকাৰ দিলীপ পাল নামৰ মৃৎশিল্পীজনৰ পৰিয়ালটো ব্যস্ত হৈ পৰিছে চাকিৰ পোহৰেৰে আপোনাৰ ঘৰখন উজ্বলাই তুলিবলৈ। 50,000-60,000 চাকি বনাইছে তেওঁলোকে, কিন্তু বজাৰত পোৱা নাই গ্ৰাহকৰ উপযুক্ত সঁহাৰি। ইফালে জীৱন জীৱিকাৰ একমাত্ৰ সম্বল হৈছে এই কামটোৱেই। বৰ্তমান এতিয়া আমাৰ হেৰি চাকিটো বনাই আছোঁ, বনালে কি হ'ব, এতিয়া বজাৰ তেনেকুৱা ভাল নহয়। এতিয়া আমাৰ এই চাইনাৰ কেইটামান বস্তু আহি কিনি বেয়া কৰিছে বজাৰটো। কলিয়াবৰৰ জখলাবন্ধাৰ কুমাৰপট্টিটো একেই পৰিৱেশ, সীমাহীন ব্যস্ততা মৃৎশিল্পীসকলৰ। পৰিয়াল পোহপাল দিবলৈ দুপইচা সৰহকৈ ঘটাৰ এয়াই উপযুক্ত সময় তেওঁলোকৰ বাবে। গতিকে মূৰ তুলিবলৈ বা ৰবলৈ আহৰি বা কোট চাকি আৰু এতিয়াতো দেহাত এনেকুৱা নাই যে মানে বনাম। 20,000-22,000 বনাইছোঁ, বিক্ৰীও কৰিছোঁ। কোট মানে জখলা বন্ধাই মাত্ৰ বিক্ৰী কৰোঁ। আগত কুঁহিটোল বজাৰো কৰিছিলোঁ, এতিয়া বাদ দি দিলোঁ, নোৱাৰিছোঁ। চৰকাৰী সহায় যে পাৰ পিছ 2 টকাকৈ। জামুগুৰিহাটৰ পৰা আনোৱাৰ আহমেদ, লংকাৰ পৰা কৃষ্ণ হাজৰিকা আৰু কলিয়াবৰৰ পৰা বিকাশজ্যোতি বৰুৱাৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।